গুড মৰ্ণিং, আশা কৰিছোঁ আপোনালোক সকলো ভালে কুশলে আছে। মই আজি প্ৰথমবাৰৰ বাবে লখৰা সাপ্তাহিক বজাৰলৈ বুলি ওলাই আহিছোঁ। শুনিবলৈ পাই আছোঁ তাত বোলে বহুত ধুনীয়া ধুনীয়া পাচলি ফল মূলকে আদি কৰি শাক ফুল গোটেইখিনি বস্তু পোৱা যায় আৰু বজাৰখনো বৰ ভাল লাগে। সেয়েহে ভাবিলোঁ আজি ময়ো এপাক যাওঁ। মোৰ ল'ৰা আৰু মোৰ বোৱাৰীৰ লগত মই আজি সাপ্তাহিক বজাৰলৈ বুলি আহিছোঁ। এয়া আমি বজাৰৰ ওচৰ পাইছোঁহি আৰু আজি আপোনালোকক দেখুৱাম লখৰা সাপ্তাহিক বজাৰখন। চাব দেই, ৰাতিপুৱাৰ পৰিৱেশটোও ভাল লাগে, কিমান মানুহ আহে আৰু পাহাৰৰ পৰা বড়ো মানুহ নেকি কিজানি গোটেই মানুহখিনি আহে, মাইকী মানুহে প্ৰায়ভাগ বেছি। বৰ ধুনীয়া ধুনীয়া বস্তু, এয়া চাওক কি ধুনীয়া লাগিছে দেখিবলৈ। সেউজীয়া শাক পাচলি, ইফালে আপোনাৰ ফুলো আছে। সেয়েহে ময়ো আজি অলপ বজাৰো কৰোঁ বুলিয়েই ভাবিছোঁ আৰু। এয়া দেখিছে মানুহে কিমান বজাৰ কৰিছে, বজাৰ কৰি বৰ ভাল লাগে নহয়নে? বাৰু খোৱাটো বাৰু পিছৰে কথা, কিন্তু বজাৰ চায়ো ভাল লাগে, কিনিও ভাল লাগে। সেয়েহে ভাবিছোঁ আজি অলপ নিওঁ আৰু বজাৰ ময়ো। এনেদৰে মোৰ দেখুৱা বাৰু অভ্যাস নাই, আজিয়ে ফাৰ্ষ্ট টাইম, আজিলৈ আহোঁ আৰু।